यो नेपाली गानाको नाचो फिरिरी, यसको म फिमेल फिमेल पार्ट चाहिँ गाउँछु ल, मेरो फेभरेट हो। आँखा यी दुई आँखा तिम्रै लागि हो मेरो यो भाका, परिवनमा कोइली गायो तिमलाई देखेरै मनै रमायो। मिमान धुनिया मुर हुआ होले काश, इश আছে যদি মোলে মরম কিয় নুনু কোয়া, হে পামুর বাহে দিনে হুন তুমি নজনাকে, নুয়ারিবে থাকিব মই তুমি নুহুয়াকে। ওকে, থ্যাংক ইউ সো মাচ, সকলোৱে ইমান মৰম দিছে তোমাক ৰাখো বুকুতে। আমাৰ 2 মিলিয়ন ভিউজ হৈ গ'ল এক এক মাহত, বহুত ভাল লাগিছে। তুমি কোন জেগাত আছা? মেবি টিউজডে আমাৰ তোমাৰ বেহৰ বাৰী আছে চাইজ লাইক মামা আৰ্থৰ ক্ৰীম লগাবা আৰু বগা হ'বা। বগা হ'বলৈ নাই, বগা হ'বলৈ নাই, এই গোটেইকেইটা ঠিক কৰিবলৈ আছে। পিম্পল পিম্পলকেইটা ঠিক কৰিবলৈ আছে। পিম্পল বুলিয়ে কয় নেকি, কয় চিনি পাইছা কি? চ' বাই দিওঁ, এনেই মন গ'ল, চ' আহি গ'লোঁ লাইভ। এনেকৈ আকৌ এদিন আহিম, বহুত দিন হৈ গৈছিল লাইভ অহা নাছিলোঁ। আৰু যিহেতু বহুতে সুধি আছিল যে মই বেহৰবাৰী কেতিয়া জইন কৰিম, চ' ভাবিলোঁ যে লাইভ আহি এবাৰ সকলোকে জনাই দিওঁ যে মই সোমবাৰে আকৌ জইন কৰি আছোঁ, হয়তো সোমবাৰে নহ'লে টিউজডে। চ' মোৰ এপিছ'ড হয়তো ৱেডনেছডে দেখিব পাব, অৰ মে বি থাৰ্চডে পৰা কামিং উইকত মই বেহৰবাৰীত আকৌ আহিম। ছুটীত আছিলোঁ, ঘৰলৈ আহিছোঁ, কাইলৈ গৈ আছোঁ গুৱাহাটীলৈ, আৰু নিশ্চয় সোনকালে সোনকালে দেখি পাব। থেংক ইউ চ' মাছ ইমান মৰম দিয়াৰ কাৰণে, আৰু সদায় সদায় যেন এইদৰে মৰম দি থাকিব বুলি মই আশা কৰোঁ। আৰু আশা কৰোঁ যে আপোনালোকৰ মৰম পায় খুব ভাল ভাল কাম আগলৈ কৰি যাম, আৰু কৰিবলৈ আপোনালোকেও শক্তি দিছে। চ' এনেকৈ মৰম দি থাকিব। থেংক ইউ চ' মাছ, সকলো ভালে ভালে থাকিব, দিৱালী আপোনালোকৰ ভালে ভালে গ'ল বুলি মই আশা ৰাখিছোঁ।